অসম চৰকাৰৰ শিক্ষা বিভাগে লোৱা কেতবোৰ হঠকাৰী সিদ্ধান্তই বাৰুকৈয়ে আচলতে বেমেজালিৰ সৃষ্টি কৰিছে ছাত্ৰ ছাত্ৰীসকলৰ মাজত ছাত্ৰ ছাত্ৰীসকলক বিমূৰত পেলাইছে শেহতীয়াকৈ আচলতে স্নাতক শিক্ষা খণ্ডত নামভৰ্তি কৰিবৰ বাবে বিশেষ এটা প'ৰ্টেলৰ ব্যৱস্থা কৰিছে সেই শিক্ষা বিভাগে সেয়া হৈছে সমৰ্থ প'ৰ্টেল আৰু তাৰ যোগেদি আচলতে সেই প'ৰ্টেলটোৰ যোগেদি নামভৰ্তিৰ ব্যৱস্থা কৰিছে কিন্তু এই নাম যি প্ৰক্ৰিয়া তেওঁলোকে আৰম্ভ কৰিছে তাত বাৰুকৈ বিসংগতি ধৰা পৰিছে যাৰ বাবে বহু ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে বিচৰা ধৰণে আচলতে নামভৰ্তি কৰিবলৈ সক্ষম হোৱা নাই বিভিন্ন তেওঁলোকে আনকি এটা শিক্ষাবৰ্ষ হেৰুৱাব নেকি তাক লৈ প্ৰশ্ন উত্থাপন হৈছে মোৰ কাষত বৰ্তমান আছে শিৱসাগৰ বিশ্ববিদ্যালয়ৰ এগৰাকী ছাত্ৰ আৰু এগৰাকী আছে নামভৰ্তিৰ পৰা বৰ্তমানলৈকে বঞ্চিত হৈ থকা ছাত ছাত্ৰ মই তেওঁলোকৰ পৰা প্ৰথম জানিব বিচাৰিম কি হৈছে আচলতে আচলতে ক'বলৈ গ'লে সকলো ছাত্ৰ ছাত্ৰীৰ জীৱনত এটা সপোন থাকে যে তেওঁলোকে এখন ভাল শিক্ষানুষ্ঠানত নামভৰ্তি কৰিব কিন্তু সেই সপোন পূৰণ কৰাৰ ক্ষেত্ৰত বাধা আৰোপ কৰিছে আউল লগাইছে অসম চৰকাৰৰ শিক্ষা বিভাগত তথাকথিত এটা চামাৰ্ক পটালে এই চামাৰ্ক পটল এশ এপাশী টেক্টিকেল সমস্যা ছাত্ৰ ছাত্ৰীসকলে অনিশ্চিত ভুগিব লগাইছে আচলতে এটা এডমিশ্যন প্ৰক্ৰিয়াৰ বাবে চামাৰ্ক পটলে তাৰিখৰ পৰি তাৰিখ সলনিকৈ চাৰি বাৰকৈ জাননী প্ৰকাশ কৰিছে ঊনৈশ তাৰিখে প্ৰকাশ পাবলগীয়া মেৰিট লিষ্ট প্ৰকাশ পাইছে বিশ তাৰিখে দুপৰীয়া বাৰ বজাত ফলত ছাত্ৰ ছাত্ৰীসকলে জীয়াতো ভুগিব লগা হৈছে অকল ছাত্ৰ ছাত্ৰীসকলে নহয় শিক্ষকসকলকো চামাঠ পথালে দুমোজাত ৰাখি হাৰাশাস্তিত ভোগ কৰিছে এজন ছাত্ৰ ছাত্ৰীৰ সপোন থাকে যে কটন কলেজৰ নামভৰ্তি কৰিব নাইণ্টি পাৰ্চেণ্ট লৈ কিন্তু এজন ছাত্ৰ ছাত্ৰীয়ে আৰু এগৰাকী ছাত্ৰ ছাত্ৰীয়ে কটন কলেজৰ নামভৰ্তি কৰিব পাৰিছে কিন্তু আবজেক্ট য'ত চামাৰ প্ৰলে মেৰিট লিষ্টখন প্ৰকাশ পাইছে তাৰ দাঁতিত আপোনাৰ কাটা মাৰ্কটো প্ৰকাশ পোৱা নাই ফলত ছাত্ৰ ছাত্ৰীসকলে অনিশ্চয়তা ভুগিব লগা হৈছে মোৰ এটা প্ৰশ্ন হয় যে অসম চৰকাৰে চামাৰ্ট পৰ্টেলত কিদৰে পৰিচালনা কৰিব লাগে তাৰ ধাৰণা অসম চৰকাৰ আছে নে নাই লৈ তাক আমাৰ সন্দেহ উপজিছে হয় আৰু এগৰাকী ছাত্ৰ আছে তুমি ক'ৰ পৰা আহিছা কোন কলেজলৈ আচলতে নামভৰ্তি মই শিৱসাগৰ কলেজ জয়সাগৰ নামভৰ্তি কৰিবৰ কাৰণে আহিছোঁ কি কি সমস্যাত পৰিছে সমস্যাত পৰিছোঁ মানে মই ফাৰ্ষ্ট লিষ্টত মোৰ কাট মাৰ্কছ অহা নাই আৰু ছেকেণ্ড লিষ্টতো আপোনাৰ আহিব বুলি কৈছে কিন্তু ডেট দিছে সেই ডেটৰ মতে লিষ্ট অহা নাই সেইদিনা ডেট দিছে সেইদিনা ডেট অহা নাই পিছত এতিয়া ডেট দিছে সেই ডেটৰ মতেও লিষ্টত নাম অহা নাই আৰু কৈছে যে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ অন্য এটা ছাবজেক্টত হোৱা কাৰণে সেইটো ছাবজেক্টত ক'ত ল'ব বিচাৰিছিলে মই পলিটিকেল ছায়েন্সত ল'ব বিচাৰিছিলোঁ পলিটিকেল ছায়েন্সত কাট অফ অহা নাই কৈছে ছেভেণ্টি এইটলৈকে আহিছে কৈছে মোৰ ছেভেণ্টি ছেভেন পইণ্ট ছিক্স সেইকাৰণে তাত নাই অহাৰ কাৰণে ছেকেণ্ড প্ৰিফাৰেঞ্চ মোৰ এডুকেশ্যন আছিল এডুকেশ্যনতো তাতকৈ আহিছে সিমান পাৰ্চেণ্টেজত কিন্তু মোৰ ছেকেণ্ড প্ৰিফাৰেঞ্চ হোৱাৰ কাৰণে অহা নাই কৈছে কিন্তু আপোনাৰ ছেকেণ্ড লিষ্টত আহিব বুলি ভাবিছে তাতো অহা নাই আৰু তাত কোনো আপোনাৰ কাট অফ মাৰ্ক যিখিনি ল'ৰা ছোৱালী নামভৰ্তি তাত পাইছে লিষ্ট সেই লিষ্টত কোনো চাইডত হেৰি দিয়ে পাৰ্চেণ্টেজটো উল্লেখ কৰা নাই সেইকাৰণে অসুবিধাৰ সন্মুখীন হয় তোমাতকৈ কম কম পাৰ্চেণ্টেজ থকা ষ্টুডেণ্টে এডুকেশ্যনত পাইছে নেকি ঞ্চ দিছিলে নাই কিন্তু এতিয়া এইখন হেৰি অপেক্ষা কৰিছিলোঁ ইয়াতো ইউনিয়নত আছা বহুতে কমপ্লেইন কৰিছে হয় এৰ বিভিন্ন মাক বাপেকে মোক ফোন কৰিছে ছাত্ৰ ছাত্ৰীসকলে মোক গৈছে মাক বাপেকে অনিশ্চয়তাই ভুগিব লগাইছে তেওঁলোকে আনকি কান্দোনৰ দৰে পৰিৱেশ সৃষ্টি হৈছে তেওঁলোকৰ ঘৰত হাহাকাৰ হৈছে কাৰণ মোৰ ল'ৰাজন বা মোৰ ছোৱালীজনীয়ে এবছৰৰ এবছৰৰ দ্ৰব দিয়া মানে ছাত্ৰ ছাত্ৰীৰ জীৱনৰ বহুত ব্যাপক ক্ষতি গতিকে চৰকাৰ তথা শিক্ষা বিভাগৰ এটাই অনুৰোধ যে আগৰ এডমিশ্যন প্ৰক্ৰিয়াবোৰ ভাল আছিল আগৰ এডমিশ্যন প্ৰক্ৰিয়াবোৰ ঘূৰাই অনাত ছাত্ৰ ছাত্ৰীসকলে ভালকৈ বুজি পাইছিল এনেকুৱা ছামাৰ্থ পেটেলৰ দুমুজাত ৰাখি ছাত্ৰীসকল শৈক্ষিক ভৱিষ্যতৰ প্ৰতি ভাবুকি আনিছে গতিকে শিক্ষামন্ত্ৰীগৰাকীৰ প্ৰতি অনুৰোধ যে ছাত্ৰ ছাত্ৰী ভৱিষ্যত সুৰক্ষিত কৰক ছাত্ৰ ছাত্ৰীসকলক ন্যায় প্ৰদান কৰক হয় ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ শৈক্ষিক জীৱনক লৈ যাতে হেতালি নেখেলে প্ৰথমে যি ব্যৱস্থা প্ৰৱৰ্তন কৰিব বিচাৰিছে সেই ব্যৱস্থাটো প্ৰথমতে খুটি নাতি সম্পূৰ্ণ ঠিক কৰি লওক তাৰপিছত আচলতে ছাত্ৰ ছাত্ৰীৰ নামভৰ্তিৰ ক্ষেত্ৰত এনেধৰণৰ ব্যৱস্থা প্ৰয়োগ কৰক এনেধৰণৰ প'ৰ্টল প'ৰ্টেল প্ৰয়োগ কৰক কিন্তু বিসংগতিপূৰ্ণভাৱে এনেধৰণে প্ৰয়োগ কৰাৰ বাবে আচলতে এই ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ ফলত বৰ্তমান বাৰুকৈ বিমূৰত পৰিছে শাত্ৰ ছাত্ৰী অনাগত সময়ত লক্ষণীয় হ'ব শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে এই যি আহুৱাসমূহ আছে যাৰ বাবে ছাত্ৰ ছাত্ৰীসকলে অনিশ্চয়তাত ভুগিছে এই অনিশ্চয়তা তেওঁলোকে দূৰ কৰিবলৈ সক্ষম হ'বনে সেয়া কিন্তু অনাগত সময়ত লক্ষণীয় হ'ব